দীপাৱলীৰ সময়ত ব্যতিক্ৰমী তামিলনাডুৰ শিৱকাশী। কেইবা দশক জুৰি গাঁওখনত ফুটা নাই এটাও ফটকা। পৰিভ্ৰমী চৰাইৰ সুৰক্ষাৰ বাবে শিৱকাশীবাসীৰ বিশেষ প্ৰচেষ্টা। দশক দশক ধৰি তামিলনাডুৰ শিৱকাশী গাঁৱৰ দীপাৱলীত এটাও বোমা ফটকা ফুটা নাই। দীপাৱলীৰ আতচবাজীৰ শব্দ, চকু চাট মাৰি ধৰা পোহৰে মানুহৰ লগতে জীৱ জন্তু তথা চৰাই বিবুধি পেলোৱা নাই। বোমা ফটকা আতচবাজী কোনো চৰাইৰ মৃত্যুৰ কাৰণ হৈ পৰা নাই। শিৱগংগাৰ কুল্লুকৰিপট্টি আৰু ভেটাংগুৰিপাট্টি গাঁৱৰ গাঁওবাসীয়ে পক্ষী তথা বন্যপ্ৰাণী সুৰক্ষাৰ বাবে কেইবা দশকৰ পূৰ্বে ফটকা ফুটোৱা বন্ধ কৰিছিল। গাঁওবাসীয়ে ওচৰৰ ভেটাংগুৰি চৰাই অভয়াৰণ্যত পৰিভ্ৰমী চৰাই সুৰক্ষাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰিছিল। এসময়ত ভেটাংগুৰিপট্টি অভয়াৰণ্যৰ জলাশয়লৈ সঘনাই অহা চৰাইবোৰে মূল বাসস্থানৰ বিঘিনিৰ বাবে কল্লুকৰিপট্টিত বাহৰ পাতিবলৈ ললে। প্ৰাকৃতিক বাসস্থান সংৰক্ষণৰ প্ৰতি গাঁও দুখনৰ দায়বদ্ধতা প্ৰজন্মৰ পিছত প্ৰজন্ম ধৰি চলি আহিছে। নতুন প্ৰজন্ময়ো গাঁৱৰ পৰম্পৰাক আঁকোৱালি লৈ বন্যপ্ৰাণী তথা পক্ষী সংৰক্ষণৰ অধিক গুৰুত্ব দি আহিছে। এই ঋতু তথা দীপাৱলীৰ সময়ছোৱাত অঞ্চলটোত 10,000তকৈ অধিক পৰিভ্ৰমী চৰাই আশ্ৰয় লৈছে। তামিলনাডুৰ শিৱগংগাৰ এইসকল লোকৰ প্ৰকৃতিৰ প্ৰতি সমৰ্পণে দশক দশক ধৰি আদৰ্শ দেখুৱাই আহিছে। দীপাৱলীত ফটকা নুফুটোৱা গহপুৰৰ এখন গাঁও। কাজিৰঙাৰ হস্ত সংযোজনৰ কাষতে আছে গাঁওখন। দীপাৱলীৰ মাজতে ব্যতিক্ৰমী ৰূপত থিয় দিছে গহপুৰৰ এখন গাঁও। গহপুৰৰ দক্ষিণ অঞ্চলৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ হস্ত সংযোজনৰ সমীপৰ গোপাল চাৰণিত ৰাইজে নুফুটাই ফটকা। গাঁওখনৰ ৰাইজে দীপাৱলীত বিগত কেইবাবছৰ ধৰি ফটকা আতচবাজী ফুটোৱাৰ পৰা বিৰত হৈ আহিছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৱৰ্তী গাঁওখনৰ ৰাইজে বন্যপ্ৰাণীৰ প্ৰতি লক্ষ্য ৰাখিয়ে ফটকা ফুটোৱাৰ পৰা বিৰত থাকে প্ৰত্যেক বছৰে। আজি 6-7 বছৰ হ'ল এনেকৈ দীপাৱলী উদযাপন কৰি আহিছোঁ, যাতে আমাৰ ইয়াৰ কোনো বোম ফটকা নুফুটায় সেইটো আমি নিজে নিষেধাজ্ঞা কৰিছোঁ। কাৰণ আমি দোকান পোহা যিখিনি আছে তেওঁলোককো আমি সদায় সতৰ্ক কৰি আছোঁ যে তোমালোকে দীপাৱলী ক্ষেত্ৰত এই বস্তুটো বোম বাৰুদ নানিবা। আৰু আমি ল'ৰা ছোৱালীকো তেনেকৈ কৈছোঁ যে এইখিনিৰ পৰা তোমালোকে বঞ্চিত থাকা। আৰু সেই গতিকে আমি এনেকৈ সেউজ দীপাৱলী আজি 7 বছৰে উদযাপন কৰি আহিছোঁ আৰু আমিও এতিয়া প্ৰতিজ্ঞাবদ্ধ, আমি কোনোদিন যাতে আমি এইখিনি হ'বলৈ নিদিওঁ। কিয়নো ফটকাৰ শব্দৰ সুযোগ লৈ কাজিৰঙাৰ হস্ত সংযোজনত যাতে চোৰাং চিকাৰীয়ে চিকাৰ কৰিব নোৱাৰে প্ৰতিজ্ঞাবদ্ধ হৈছে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।